নমস্কাৰ, ষ্টুডিঅ'ত মই অৰ্চনা। আপোনালোকে চাই আছে দৈনিক টাইম। এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আনিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বৰপেটা নলবাৰী জিলাৰ সীমান্তত ৰাইজৰ দলৰ আহ্বায়ক আশৰাফুল ইছলামক আদৰণি। বিশাল বাইক ৰেলীৰে চেঙাজনীয়ালৈ আদৰণি কৰ্মী সমৰ্থকৰ। বৰপেটা নলবাৰী জিলাৰ সীমান্তত ৰাইজৰ দলৰ নেতাক আদৰণি। নলবাৰীৰ বৰক্ষেত্ৰী দৌলাশালৰ পৰা বিশাল বাইক ৰেলীৰে আদৰণি ৰাইজৰ দলৰ আহ্বায়ক আশৰাফুল ইছলামক। ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ প্ৰাক্তন কাৰ্যকৰী সভাপতি আশৰাফুল ইছলামক সংগ দিয়ে চেঙা সমষ্টিৰ যুৱ নেতা, ছাত্ৰমুক্তিৰ নেতা তথা যুৱ লেখক আশৰাফুল হুছেইনে। চেঙা সমষ্টিৰ ৰৌমাৰী পথাৰ, ৰৌমাৰী গাঁও, বহৰি হৈ জনীয়া সমষ্টিৰ কলগাছিয়াত সামৰণি পৰিব বাইক ৰেলীৰ। গুৱাহাটীৰ পৰা জনীয়ালৈ অহাৰ পথত ৰাইজৰ দলৰ আহ্বায়ক আশৰাফুল ইছলামক বাইক ৰেলীৰে আদৰি নিয়ে কৃষক মুক্তি আৰু ছাত্ৰমুক্তি কৰ্মী সমৰ্থকে। বৰপেটা আৰু চেঙা সমষ্টিত ৰাইজৰ দলক গ্ৰহণ কৰা বুলি উল্লেখ কৰে চেঙা সমষ্টিৰ যুৱ নেতা আশৰাফুল হুছেইনে। অসমৰ ৰাইজে অখিল গগৈ নেতৃত্বত সঁচা অৰ্থত ৰাজনৈতিক দল বিচৰা বুলি উল্লেখ কৰে ৰাইজৰ আহ্বায়ক আশৰাফুল ইছলামে। নামনি অসমত কংগ্ৰেছ আৰু AIUDF দলক সবল বুলি কোৱাৰ কাৰণ হৈছে বিকল্প ৰাজনৈতিক দলৰ অভাৱ। ৰাইজে বিকল্প ৰাজনৈতিক দল বিচৰা বুলিও উল্লেখ কৰে ৰাইজৰ দলৰ আহ্বায়ক আশৰাফুল ইছলামে। আজি অসমৰ যি বিকল্প আঞ্চলিক দল, ৰাইজৰ দলৰ যি কেন্দ্ৰীয় সমিতিত সমন্বয়ক হিচাপে আমাৰ বৰপেটা জিলাৰ পৰা যিসকলে স্থান পাইছে তেওঁলোকক আমি চেঙা সমষ্টিবাসীয়ে আদৰণি জনাইছোঁ। আৰু সেই আদৰণিস্বৰূপে আমি আজি এক বৃহৎ বাইক মিছিলৰ জৰিয়তে তেওঁলোকক সমষ্টিবাসীক বা অসমবাসীক বাৰ্তা দিব বিচাৰিছোঁ যে আমি চেঙা সমষ্টি তথা বৰপেটা জিলাবাসীয়ে ৰাইজৰ দলক আদৰণি জনাইছোঁ, ৰাইজৰ দলক আমি গ্ৰহণ কৰিছোঁ, একেদৰে আমি ৰাইজৰ দলক বিজয়ী কৰি পঠিয়াম। আৰু অসমত যি আঞ্চলিক বিকল্প, সেই বিকল্প কেৱল আৰু কেৱল হৈ থকা নাই, জনগণে বিকল্প বিচাৰিছে, জনগণে পৰিৱৰ্তন বিচাৰিছে। আৰু এইবাৰ চেঙা সমষ্টি তথা সমগ্ৰ অসমত এক প্ৰতিভা এক পৰিৱৰ্তন হ'বই আৰু চেঙা সমষ্টি তাৰ অনুৰূপ। মাত্ৰ এটা কথাই ক'ব বিচাৰিছোঁ যে আমি সমগ্ৰ অসমৰ ৰাইজৰ লগত কথা বতৰা পাতি, অসমৰ যিমান জাতীয় জনগোষ্ঠীয় সংগঠন আছে তেওঁলোকৰ লগত কথা বতৰা পাতি, অসমৰ বিশিষ্ট বুদ্ধিজীৱী, নাগৰিক সমাজ, শিল্পী সমাজ, অসমৰ ছাত্ৰ যুৱ সমাজ আৰু অসমৰ গাঁৱে গাঁৱে হিচাপিত হৈ থকা কৃষক আৰু শ্ৰমিক লোকসকলৰ লগত আলাপ আলোচনাৰ জৰিয়তে সঁচাকৈ অসমৰ স্বাৰ্থ সুৰক্ষিত কৰিব পৰা, অসমীয়া জাতিৰ স্বাভিমান সুৰক্ষিত কৰিব পৰা আৰু কেতিয়াও আপোচ নকৰা ইমান দিনে অসমৰ ৰাইজ আজি এক ঐক্যবদ্ধ, আপোচহীন, সুস্থ, জাতীয়তাবাদী, বিশ্বাসে এক প্ৰগতিশীল আঞ্চলিক ৰাজনৈতিক দল বিচাৰিছিলে, সেয়া ৰাইজৰ দল হিচাপে আত্মপ্ৰকাশ কৰিলে। আৰু আপোনালোকে দেখিছে যে আমি এতিয়া যেতিয়া গুৱাহাটীৰ পৰা বৰপেটালৈকে আহি আছোঁ যে ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহি আমাক যেনেকুৱা ধৰণে উষ্মভাৱে আদৰণি জনাইছে আমাৰ আনন্দিত হৈছোঁ আৰু আশা কৰিছোঁ সঁচাকৈয়ে ৰাইজৰ দ্বাৰা গঠিত, ৰাইজৰ বাবে ৰাইজৰ দলক ৰাইজে আদৰি লৈছে। আৰু ৰাইজৰ দলৰ পৰা এটা কথা আমি ক'ব বিচাৰিছোঁ কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰ, ৰাজ্যৰ সোণোৱাল চৰকাৰক, যে সংবিধান বিৰোধী সাম্প্ৰদায়িক অসমীয়া জাতিদংশী কাৰ দৰে কলা আইনখন অসমত তেওঁলোকে যেনেকুৱা ধৰণে জাপি দিছে, আমাৰ ৰাইজৰ দলে ক্ষমতা লাভ কৰিলে প্ৰথম কামটোৱে হ'ব যে অসমত যাতে কোনোপধ্যে কাৰ দৰে কলা আইন বলপূৰ্বকভাৱে যাতে বাতিল মানে প্ৰয়োগ কৰিব নোৱাৰে তাৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিম। সেই কথাবিলাক কেতিয়াও চৰ্চা হোৱা নাই, পাৰ্টি গঠন হৈছে, পাৰ্টিৰ মাজত সেই কথাবিলাক আলোচনা বিলোচনা হ'ব। নিশ্চিতভাৱে অসমৰ ৰাইজে অসমত এক ঐক্যবদ্ধ আঞ্চলিক শক্তিশালী দলৰ চৰকাৰ গঠন হোৱাটো বিচাৰিছে, গতিকে অন্ততঃ চৰকাৰ গঠন কৰিব পৰাকৈ যিমানখিনি আসনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে অন্ততঃ সেইখিনি আসনত আমাৰ ৰাইজৰ দলে প্ৰতিদ্বন্দ্বিতা নিশ্চয়কৈ কৰিব। নিশ্চিতভাৱে আপোনালোকে জানে যে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু 70টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনে আমাৰ ৰাজনৈতিক দল আত্মপ্ৰকাশ কৰাৰ আগতে আছু AGYCBৰ নেতৃত্বলৈকে আমি বাৰম্বাৰ আহ্বান জনাইছিলোঁ যে অসমৰ ৰাইজে সঁচা অৰ্থত এক ঐক্যবদ্ধ, আপোচহীন আঞ্চলিক শক্তি বিচাৰিছে। গতিকে সকলোৱে একেলগে হৈ আমি ঐক্যবদ্ধ, আপোচহীন আঞ্চলিক শক্তি দল আমি জন্ম দিওঁ আহক। কিন্তু বিভিন্ন কাৰণত সেইবিলাক কথা সম্ভৱ হৈ নুঠিলে আৰু দেখিছে আমাৰ ৰাইজৰ দল কেৱল আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দল নহয়, আমি সকলোৰে লগত আলাপ আলোচনাৰ জৰিয়তে আমাৰ লগত 70টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠন আছে, সিহঁতে বীৰ লাচিত থানা আমাৰ লগত যোগদান কৰিছে, সংযুক্ত আঞ্চলিক ৰাজনৈতিক দল যিটো হৈছিলে মাত্ৰ কিছুদিন পূৰ্বে, সেই আঞ্চলিক দলখন আদৰ সোণোৱাল ডাঙৰীয়া, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তৰুণ গগৈ ডাঙৰীয়া বা অখিল গগৈ ডাঙৰীয়াৰ নাম যেতিয়া থাকে চাব যে তাতে জনমতত কিন্তু অখিল গগৈ ডাঙৰীয়া আটাইতকৈ আগবাঢ়ি আছে ৰাইজৰ দৃষ্টিত। গতিকে ৰাইজৰ দলে নিশ্চয়কৈ ৰাইজৰ আৱেগ, অনুভূতিক, মতামতক নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰা হ'ব, কিন্তু দলৰ মাজত এই সম্পৰ্কে এতিয়াও সিদ্ধান্ত হোৱা নাই। হৰ্থেবাৰীৰ পৰা তফিকুৰ ৰহমান, দৈনিক টাইম।